নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চামহক আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীলৈ ভাল খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে এই ভাল খবৰ। ৰাজ্যত পুনৰ ওলাইছে 32,689 নতুন পদৰ বিজ্ঞাপন। ৰাজ্যৰ লাখ লাখ নিবনুৱালৈ সুখবৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যত পুনৰ 32,689 নতুন পদৰ বিজ্ঞাপন প্ৰকাশ পাইছে। ৰাজ্যৰ 6টাকৈ বিভাগত খালী হৈছে এই বৃহৎ সংখ্যক পদ। আৰু ছেপ্টেম্বৰ মাহৰ ভিতৰত নিযুক্তিৰ বিজ্ঞাপন দিব ৰাজ্য চৰকাৰে। অনলাইন যোগে আপোনালোকে কৰিব পাৰিব আবেদন। কোন বিভাগত কিমান পদ খালী হৈ আছে চাওঁ আহক। ৰাজ্যৰ গৃহ বিভাগত খালী হৈ আছে 4,097 পদ। স্বাস্থ্য বিভাগত খালী হৈ আছে 5,105 পদ। শিক্ষা বিভাগত খালী হৈ আছে 10,299 পদ। পঞ্চায়ত ও গ্ৰামোন্নয়ন বিভাগত খালী হৈ আছে 11,076 পদ। আৰু তৃতীয় বৰ্গত খালী হৈ আছে 7,073 পদ। চতুৰ্থ বৰ্গত খালী হৈ আছে 4,939 পদ। অসম চৰকাৰে মুকলি কৰিলে এই বৃহৎ তালিকা। আৰু 2024ৰ ভিতৰত এই 32,000 পদত নিযুক্তি দিয়াৰ ইংগিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পৰৱৰ্তী খবৰ, অহা 1 অক্টোবৰৰ পৰা দেশত সলনি হ'ব 5টাকৈ নতুন নিয়ম। আৰু এই 5টা নিয়মেই পোনপটীয়া প্ৰভাৱ পেলাব আপোনাৰ জীৱনত। কি নিয়ম সলনি হ'ব চাওঁ আহক। অহা 1 অক্টোবৰৰ পৰা সলনি হ'ব কেইবাটাও নিয়ম। সাধাৰণ জনতাৰ ওপৰত পৰিব ইয়াৰ প্ৰভাৱ। আপুনি শীঘ্ৰে কৰক কেইবাটাও জৰুৰী কাম। কি কাম কৰিব লাগিব আৰু কি নিয়ম সলনি হ'ব চাওঁ আহক। 1 অক্টোবৰৰ পূৰ্বে বেংকত সলনি কৰিব লাগিব 2,000 টকীয়া নোট। 30 ছেপ্টেম্বৰে হৈছে নোট সলনিৰ অন্তিম সময়সীমা। 1 অক্টোবৰৰ পৰা প্ৰচলন বন্ধ হ'ব 2,000 টকীয়া নোটৰ। আৰু 1 অক্টোবৰৰ পৰা বৃদ্ধি পাব বিদেশ যাত্ৰাৰ খৰচ। 7,00,000 টকাৰ অধিক টুৰ পেকেজৰ বাবে দিব লাগিব 20% TCS। আৰু 1 অক্টোবৰৰ পৰা আধাৰ কাৰ্ডৰ দৰে ব্যৱহাৰ কৰিব পাৰিব বাৰ্থ চাৰ্টিফিকেট। ছিংগল ডকুমেণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰিব আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ। দেশত 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হ'ব জন্ম মৃত্যু পঞ্জীয়ন আইন 2023। আৰু ছাৰ্ভিচ প্লাছ ৱেবছাইট যোগে অনলাইনত আবেদন কৰিব পাৰিব জন্মৰ প্ৰমাণপত্ৰ। 1 অক্টোবৰৰ পূৰ্বে আধাৰৰ সৈতে সংযোগ কৰিব লাগিব PPF একাউণ্ট। এইসমূহ নিয়ম সলনি হ'ব 1 অক্টোবৰৰ পৰা। আধাৰৰ সৈতে সংযোগ কৰিব লাগিব পোষ্ট অফিচ ছেভিংছ স্কিম আৰু সুকন্যা সমৃদ্ধিৰ যোজনা। আৰু অক্টোবৰত মুঠ 16 দিন বন্ধ থাকিব বেংক। এইসমূহ গুৰুত্বপূৰ্ণ নিয়ম সলনি হ'ব অক্টোবৰ মাহত। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। আগন্তুক 24 ঘণ্টাত ৰাজ্যৰ কেইবাখনো জিলাত হ'ব ধাৰাসাৰ বৰষুণ। আৰু এই সন্দৰ্ভত ৰাজ্যৰ কেইবাখনো জিলাত জাৰি কৰা হৈছে এলাৰ্ট। আগন্তুক 24 ঘণ্টাত ৰাজ্যৰ কেইবাটাও প্ৰান্তত হ'ব প্ৰচণ্ড বৰষুণ। ৰাজ্যৰ কোন জিলাত বৰষুণ হ'ব চাওঁ আহক। কোকৰাঝাৰ, চিৰাং, দক্ষিণ শালমাৰা, গোৱালপাৰা, বৰপেটা, নলবাৰী, কামৰূপ, ওদালগুৰি, পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, কাৰ্বি আংলং, হোজাই, গোলাঘাট, লখিমপুৰ, যোৰহাট আৰু তিনিচুকীয়া জিলাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। আৰু এইকেইখন জিলাত হ'ব প্ৰচণ্ড বৰষুণ। এই কথা জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, হনুমান পাৰ্টিৰ মানুহ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক গ্ৰেপ্তাৰ কৰক ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে। এই দাবী বিধায়ক অখিল গগৈৰ।
हनुमान पार्टी मानु मंत्री जयंत मल्ल बरुआ हनुमान पार्टी मानु हर जपिये जपिये कथा कह फुरे मंत्री जयंत मल्ल बरुआ दादा ब्रिगेडर सदस्य क्षमत सदा अंशीदार जार बाबे बीजेपी और आरएसएसए भलपा काम थके बीजेपी और आरएसएसक सन्तुष्ट गादी रक्षा थकाटे दादा ब्रिगेडर काम भयंकर हिंदुत्वी संविधान विरोधी भयंकर साम्प्रदायिक कथबर दैनन्दिन कय फुरे दादा ब्रिगेडे संविधान विरुद्ध कथा कह मंत्री जयंत मल्ल बरुआ केन्द्रीय सरकार और राज्य सरकार ग्रेप्तार कर এই আহ্বান জনালে বিধায়ক অখিল গগৈয়ে। উল্লেখযোগ্য যে সংবিধানৰ পৰা ধৰ্মনিৰপেক্ষ শব্দ উঠাই দিব লাগে বুলি মন্তব্য কৰিছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই আৰু ধৰ্মনিৰপেক্ষ শব্দটো বিদেশৰ পৰা আমদানি কৰা বুলি উল্লেখ কৰিছিল মন্ত্ৰী গৰাকীয়ে। ইয়াৰ পিছতে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক এইটোৰ উভতি ধৰিলে বিধায়ক অখিল গগৈয়ে। পৰৱৰ্তী খবৰ কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 19 বছৰে বিজেপি শাসনত থকা ৰাজ্যত 51 মিনিটৰ ভাষণত মোদীৰ মুখত শুনা গ'ল 44 বাৰ কংগ্ৰেছৰ নাম। কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আচৰিত হ'লেও এয়াই সত্য, কাৰণ এই কথা আমি কোৱা নাই, এই কথা কৈছে কংগ্ৰেছৰ শীৰ্ষ নেতাই। দিল্লীত আজি অনুষ্ঠিত এক সংবাদমেলত কংগ্ৰেছৰ সংবাদ আৰু প্ৰচাৰ বিভাগৰ ৰাষ্ট্ৰীয় অধ্যক্ষ পবন খেৰাই আজি এই মন্তব্য কৰিছে। তেওঁৰ মতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জলৈ গৈছে, তাতেই কংগ্ৰেছৰ লাভ হৈছে, সেয়েহে তেওঁক কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ আখ্যা দিছে। তেওঁ কয় যে এতিয়া হিমাচলেই হওক কৰ্ণাটকেই হওক য'তে নৰেন্দ্ৰ মোদীয়ে ভৰি থৈছে তাতেই কংগ্ৰেছৰ লাভ হৈছে, সেয়েহে আমি তেওঁক আমাৰ ষ্টাৰ কেম্পেইনাৰ বুলি ভাবোঁ। অৱশ্যে তেওঁ ফাঁকি বহুত কয়, অলপ সঁচা কথা ক'বলৈ আৰম্ভ কৰিলে তেওঁ আমাৰ সকলোতকৈ ভাল ষ্টাৰ কেম্পেইনাৰ হ'ব। ইয়াৰোপৰি তেওঁ মহিলা সুৰক্ষা বিলৰ সন্দৰ্ভত কয় যে বিজেপিৰ বাবে 1989 চনত ৰাজীৱ গান্ধীয়ে উত্থাপন কৰা এই বিধেয়ক সেই সময়ত গৃহীত নহ'ল, সেই সময়ত বিজেপি নেতাৰ বিৰোধিতাৰ বাবেই ৰাজ্যসভাত পাছ নহ'ল এই বিলখন। তেওঁ কয় যে প্ৰধানমন্ত্ৰী মধ্যপ্ৰদেশলৈ গ'ল, তাত ক'লে কংগ্ৰেছ মহিলা বিৰোধী, কংগ্ৰেছে মহিলা সংৰক্ষণ বিলৰ বিৰোধিতা কৰি আহিছে, মহিলা সংৰক্ষণ বিলৰ আৰম্ভণি কাৰ সময়ত হৈছিল এই প্ৰশ্ন কংগ্ৰেছৰ। তেওঁ কয় যে 1989 চনত যেতিয়া প্ৰয়াত প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়ে মহিলা সংৰক্ষণ বিল উত্থাপন কৰিছিল তেতিয়া লোকসভাত গৃহীত হোৱাৰ পাছতো ৰাজ্যসভাত গৃহীত নহ'ল, কাৰণ এই বিলৰ বিৰোধিতা কৰিছিল বিজেপিৰ নেতা অতুল বিহাৰী বাজপেয়ী, লালকৃষ্ণ আদৱানী, ৰাম জেঠমালিনী, যশৱন্ত সিনহাই। 1989 চনত যেতিয়া এই বিল আইনত পৰিণত হোৱাৰ সুযোগ পাইছিল তেতিয়া এই বিল আপোনালোকৰ দৰে নেতা সাংসদে বিৰোধিতা কৰিছিল। ইফালে মধ্যপ্ৰদেশত নিৰ্বাচনৰ প্ৰচাৰ কৰিবলৈ গৈ প্ৰধানমন্ত্ৰী মোদীয়ে বাৰে বাৰে কংগ্ৰেছৰ নাম লোৱাৰ বিষয়ে তেওঁ মোদীক কটাক্ষ কৰি কয় যে যিখন ৰাজ্যত 19 বছৰ ধৰি তেওঁলোকৰ চৰকাৰ আছে সেই ৰাজ্যখনত 51 মিনিটৰ ভাষণত 44 বাৰ কংগ্ৰেছৰ নাম ল'বলগীয়া হৈছে, নিজৰ চৰকাৰৰ বিষয়ে ক'বলৈ একো নাই, য'ত শাসনত আছে তাতো কংগ্ৰেছৰ সহায় ল'বলগীয়া হৈছে, এয়াই আপোনালোকৰ চৰকাৰৰ অৱস্থা, এইদৰে বিজেপি চৰকাৰক কটাক্ষ কৰে কংগ্ৰেছে। পৰৱৰ্তী খবৰ, শীঘ্ৰে সংৰক্ষিত অভয়াৰণ্য হিচাপে ঘোষণা কৰা হ'ব গোলাপী চৰকলৈ পৰিণত হোৱা গোৱালপাৰাৰ উৰ্পদ বিল, এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্বকৰ্মাৰ। শীঘ্ৰেই সংৰক্ষিত অভয়াৰণ্য হিচাপে ঘোষণা কৰা হ'ব উৰ্পদ বিল, এই কথা জানিবলৈ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বকৰ্মাই। 5 শতাধিক হেক্টৰ ভূমি সামৰি লোৱা গোৱালপাৰাৰ আগিয়াৰ উৰ্পদ বিল সংৰক্ষিত অভয়াৰণ্য ঘোষণাৰ প্ৰক্ৰিয়া চলি আছে বুলি সামাজিক মাধ্যমযোগে আজি এই কথা জানিবলৈ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই সন্দৰ্ভত তেওঁ প্ৰকাশ কৰা টুইট অনুসৰি বিলখনক সংৰক্ষিত বনাঞ্চল অথবা বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে ঘোষণা কৰাৰ বাবে চৰকাৰে ইতিমধ্যে আৰম্ভ কৰিছে যাৱতীয় প্ৰচেষ্টা। ইপিনে বৰ্তমান সময়ত গোলাপী চৰকলৈ পৰিণত হৈছে এই বিলখন। হাজাৰ হাজাৰ ভেট ফুলৰে আৱৰি ৰখা বিলখন চাবলৈ ঢাপলি মেলিছে বহু প্ৰকৃতিপ্ৰেমী আৰু শেহতীয়াকৈ ফটোগ্ৰাফাৰ শচীন ফৰালীৰ কেমেৰাত আবদ্ধ হোৱা বিলখনৰ মনোমোহা দৃশ্য সামাজিক মাধ্যমত বহুল প্ৰচাৰ হোৱা দেখিবলৈ পোৱা গৈছে।